হে গাইজ, ৱেলকাম টু মাই চেনেল। আজি মই যাবলৈ ওলাইছোঁ ফেঞ্চি বজাৰলৈ আৰু ভাবিলোঁ আপোনালোকৰ বাবে এটা ভিডিঅ' কৰোঁ বুলি। মই জানো আপোনালোকে নিশ্চয় মেক্সিমামে ফেঞ্চি বজাৰৰ কথা জানে, আহিছেও তথাপি কিছুসংখ্যক হয়তো অহা নাই নাজানে। সেইবাবে এয়া চাওক ফেঞ্চি বজাৰৰ হুলস্থলীয়া পৰিৱেশ। গোটেইফালে অকল হাল্লা চিল্লা বজাৰ, বস্তু বাহিনী বিক্ৰী হৈ আছে। চাওকচোন কেনেকুৱা পৰিৱেশ। মই যেতিয়াই গুৱাহাটীলৈ আহোঁ সময় পালে আৰু আহোঁৱেই, কাৰণ মই অইন বজাৰতকৈ ফেঞ্চি বজাৰত শ্বপিং কৰি বেছি ভাল পাওঁ। চাওক ফেঞ্চি বজাৰত আপুনি ডাঙৰ ডাঙৰ মল, লগতে ডাঙৰ ডাঙৰ শ্বপছ, এইপিনে ফুটপাথ, লগতে হ'লচেলাৰ দোকানবোৰত আপুনি বহুত ভাল ভাল বস্তু পাব। লগতে ৰেছপঞ্চটো খুব ভাল পাব আপুনি। আৰু ইমান ভাল বস্তু মানে পোৱা যায় ন, যিখিনি আমাৰ দৈনন্দিন জীৱনত প্ৰয়োজনীয়। কিটচেনৰ পৰা আদি কৰি আমাৰ ড্ৰয়িং ৰুমত সজোৱা সকলো ধৰণৰ বস্তু পোৱা যায়। লগতে ষ্টেচনাৰী আইটেমখিনিও পোৱা যায়, বহুত ভাল। সেইবাবে মোৰ বহুতে ভাল লাগে ইয়াতে শ্বপিং কৰি। আপুনি ইয়াতে ধুনীয়া ধুনীয়া কাপোৰ, লগতে ষ্টেচনাৰী আইটেম, ইয়াৰ ৰিংছ, লগতে আপুনি ইয়াত ষ্টাইলিছ বিভিন্ন ধৰণৰ চেণ্ডেল পাব, জোতা পাব, হিলছ পাব, বহুত ধৰণৰ। চাওকচোন কেনেকুৱা হুলস্থুলীয়া পৰিৱেশ। কেতিয়াবা বিৰক্তি লাগি যায়, কাৰণ আপুনি যাবও নোৱাৰিব, ইমান গেডাৰিং হয় নহয়। আৰু দুয়োপিনে ইমান ফুটপাথত থকা দোকানীবোৰ মাতি থাকিব, ইয়াত আহক, তাত যাওক, বাইদেউ এনেকৈ মানে যাব নিদিয়ে আপুনি য'লৈকে যাব। যি হওক, তাতো বহুত ভাল ভাল বস্তু পোৱা যায়। আৰু মই যেতিয়া গৈ থাকোঁ কিবা ভাল লাগিলে তেনেকৈ উঠালোঁ। মই ফেঞ্চিত গ'লে মানে মানে যদিও নিবিচাৰোঁ যে বেছি শ্বপিং নকৰোঁ, কিন্তু বহুত কৰা হৈছে, ক'ৰবাত সোমালে মানে আৰু হৈয়ে যায় কৰা। ফেঞ্চিত লগতে যিখিনি খোৱাৰ আইটেম সেইখিনিও বহুত ভাল পায়, গতিকে মোৰ তাত গ'লে মানে কিবা খামেই, লগতে শ্বপিংটো কৰিমেই আৰু, বহুতেই ভাল লাগে। আৰু এয়া চাওক আপোনালোকক অলপ দেখুৱাবলৈ ট্ৰাই কৰিলোঁ মই, আৰু আশা কৰোঁ আজিৰ এই ব্লগটো আপোনালোকে চাই ভাল পাব। গতিকে আপোনালোকে চাই থাকক ব্লগটি। ¿Qué le ve?